একদমেই নাজানে কি ক'ম আৰু সিহঁতে যে লেফ্টত যাবনে ৰাইটত যাব একদমেই গম নাপায় আপুনি চাইডে চাইডে যাই আছেতো আপোনাক নাচায় আৰু আপুনি আছে নে নাই লেফ্ট ৰাইটত ত' হেল্ল' গাইজ কেনেকুৱা আছে আপোনালোকে আশা কৰোঁ আপোনালোকে ভাল ভালে আছে আৰু মোৰ নেক্সট আৰু এটা ভিডিঅ'লৈকে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এণ্ড আজিৰ টপিকটো হ'ল যে কি ক'ম টপিকটোৰ বিষয়ে মই আজি প্ৰথমতে কৈ লওঁ মই আজি তাৰমানে অফিচতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাৰণ ঘৰত গৈ আকৌ লেট হ'ব মাইনা আছে মাইনাজনীৰ কাৰণে অলপ প্ৰব্লেম হয় ত' টপিকটো হ'ল মই আজি বহুদিনৰ পৰা লক্ষ্য কৰি আছোঁ যে গুৱাহাটী চিটিখনত অহা যোৱা কৰোঁতে কিছুমান কেতিয়াবা বৰ অসুবিধাৰ সৃষ্টি হয় আৰু বিশেষকৈ গুৱাহাটী চিটিখনৰ সমস্যাটো হ'ল যান যট হয়নে আপোনালোকে নিশ্চয় গম পায় কিজানি যান যট আৰু মেইন যান যটটো কিহৰ কাৰণে হয় সেইটো এবাৰ মাইন কৰিছেনে মাইণ্ড কৰকচোন একবাৰ ভাবকচোন কিহৰ কাৰণে সমস্যাবোৰ সম আছে এইবোৰ মইতো বহুত ফ'ল' কৰিছোঁ যিমান যি প্ৰব্লেম হয় এই আমাৰ চিটি বাছবোৰৰ কাৰণে হৈ আছে হয় কি নহয় কওকচোন এই চিটি বাছে নাজানো কি কৰে সিহঁতে কেনেকৈ গাড়ী চলায় কিবা ট্ৰেফিক ৰুলচ ৰেগুলেশ্যন একোৱেই নামানে একো এটাই নামানে লেফ্টত যাব ৰাইট ইণ্ডিকেটৰ মাৰি আছে ৰাইটত যাব লেফ্ট ইণ্ডিকেটৰ মাৰি আছে কোনটো ষ্টপিছত ৰখিব সিহঁতে নিজেও নাজানে তাৰে পিছত কোন আছে গাড়ীখনৰ পিছত কোন আছে সিহঁতে নাজানে আৰু বিশেষকৈ এইবোৰ কোনবোৰ মানুহে বেছি মানে প্ৰব্লেমত পৰিছে যিজনে বাইক চলাই যায় অফিচলৈ গৈ থাকে বা কিবা বাইক চলোৱা মানুহবোৰ আৰু যেনে মই এজন তাৰে সমস্যাৰ সন্মুখীন হৈছোঁ বহুতবাৰ কিবাকৈ বাচিছোঁ অলপৰ কাৰণে যোৱাকালিও তেনেকুৱা হৈছে মোৰ লগত তো মই তাকে ক'ব বিচাৰিছোঁ ইহঁতে কি অলপমান ট্ৰাফিক ৰুলচবোৰ ৰেগুলেশ্যনবোৰ মানিকেনে চলিব নোৱাৰে নেকি এটা কথা মেইন কৰিছেনে চিটি বাছবোৰত বিশেষকৈ চিটি বাছবোৰত বিশেষকৈ মই এটা কথা লক্ষ্য কৰিছোঁ যে ইহঁতে যেতিয়া মানুহ এজন নমাব লাগে আপুনি চাবচোন আপুনি যদি চিটি বাছত গৈছে যদি মানুহ নমাব লাগে তেতিয়া ইহঁতে কি কয় যে নাই নাই ষ্টপিজ নাই নোৱাৰিব নাতে ষ্টপিজ আছে নামিব পাৰিব কিন্তু ইয়াতে নোৱাৰিব যিমান টকাও দিয়ে বা নিদিয়ে আপনি নামিব নোৱাৰে মানে নোৱাৰে ইহঁতে ক্যাং কেঙায় থাকে মাতটো ইহঁতৰ একদম কিবা কিবি কৰি দিয়ে যে নাই বাইদেউ বা দাদা নোৱাৰিব ইয়াতে ফাইন আছে অমুক আছে তমুক আছে কিবা আছে কত কি জ্বালা হয়নে আৰু যদি মানুহ উঠাব লগা থাকে তেন্তে ইহাতে চাব গৈ আছে গৈ আছে গৈ আছে গৈ আছে ঢপককৈ ইহঁতে ছাইট কাটি দিয়ে লেফ্ট চাইডে গুচি যায় লেফ্ট চাইডে যাই কিনে মানুহ এজন উঠাই লৈ আকৌ গুচি যায় কিন্তু সেইখিনি জেগাত তেতিয়া সিহঁতৰ কাৰণে ষ্টপিজ হয়নে নাই তাতে ফাইন আছেনে নাই তেনেকুৱা একোৱে মান্য নকৰে তেতিয়া কোনো প্ৰশ্নই নুঠে আৰু ক'ৰবাত যদি মোৰ কথা ৰখে ট্ৰেফিক ৰুলচ হিচাপে কিজানি ফাইভ মিনিটছ নে টু মিনিটছকৈ এটা মই বিশেষ নাজানো মই জাষ্ট কৈছোঁ কিমান মিনিট দুই মিনিট কিজানি ৰখিব পাৰে এখন চিটিবাছ ষ্টপিছত তাতকৈ বেছি ইহঁতে ইয়াতে দুই মিনিট ৰখিলেতো তাৰ পৰা আকৌ দুই মিনিটমান ৰখিকেনে অলপ আগুৱাই যাব আগুৱাই যাই কিনে আৰু এখন গাড়ীৰ আগত লগাই দিব আৰু এখন চিটিবাছৰ আগত লগাই দিব তাতে যাই কিনে আকৌ দুই মিনিটমান ৰখিব আকৌ আৰু এখন গাড়ীৰ আগত আগুৱাই যাব তাতে যাই কিনে দুই মিনিটমান ৰখিব তো তেনেকৈ মানে ইহঁতে এটা ষ্টপিজত নহ'লেও টেন মিনিটছমান বা ফিফটিন মিনিটছ টুৱেণ্টি মিনিটছ তেনেকৈ ইহঁতে ৰখি থাকে তো এইবোৰৰ কাৰণে কি হয় মেইন সমস্যাবোৰ হ'ল জাম যে হয় যান জটবোৰ যে হয় এই চিটি বাছৰ কাৰণে হয় মইতো তাকে ভাবোঁ দেই আপোনালোকেতো কি ভাবে মই নাজানো বেলেগ বেলেগ কাৰণতো হ'ব পাৰে দিয়কচোন ট্ৰাফিক ৰাস্তা ৰ'ড চাইডত যিবোৰ পাৰ্কিং হয় সেই পাৰ্কিংবোৰৰ কাৰণেও একচুৱেলি আমাৰ যান জটবোৰ হয় মানুহে য'তে ইচ্ছা ত'তেই ৰখাই থৈ দিয়ে গাড়ীবোৰ আনকি আনকি আজি মই ভিডিঅ'টো বনাইছোঁ কি ঠিক মইও কেতিয়াবা থৈছোঁ তেনেকৈ মই নিজে নকওঁ যে মত হোৱা নাই বুলি মদ হৈছোঁ কি যেন কিন্তু এইবোৰ কথা মই ফ'ল' কৰি আহিছোঁ সেইকাৰণে যিমান পাৰোঁ আজিলৈকে মই নিজৰ বাইকখন বা নিজৰ যিখিনি যিখন গাড়ী আছে সেই গাড়ীখন মই ভালকৈ পাৰ্কিং প্লেচত ৰাখিবৰ কাৰণে ট্ৰাই কৰোঁ যাতে মোৰ বাইকখন বা মোৰ গাড়ীখনৰ কাৰণে যাতে বেলেগৰ অসুবিধা এটা নহয় সেইকাৰণে মই ট্ৰাই কৰি আছোঁ বা চেষ্টা কৰিছোঁ পিছলৈ যাতে তেনেকুৱা নহয় আৰু আপোনালোকেও সেইটো কথা অলপ মানে চাব কথাবোৰ চাব ভাবি চিন্তি চাব গাড়ীখন ক'ত ৰাখিলে যাতে বেলেগৰ অসুবিধা নহয় তেনেকুৱা জেগাতে আপোনালোকে গাড়ীখন ৰাখিব আৰু এজনক মই আৰু এটা কথা মই সকীয়াই দিব বিচাৰোঁ সকীয়াই দিব বিচাৰোঁ মানে কি আপোনালোকক কৈছোঁ আপোনালোকে যিহেতু বাইক চলায় যদি বাইক চলাই আছে বা আপোনালোকে সদায় অফিচলৈ যাবলগীয়া হয় বা বিভিন্ন ধৰণৰ কাম কৰিবলগীয়া হয় বাইকৰ জৰিয়তে তেনেহ'লে চিটি বাছৰ পিছে পিছে কেতিয়াও নাযাব দেই একদম সঁচাকৈ এটা কথা কৈছোঁ মই চিটিবাছৰ পিছে পিছে নাযাব পাৰিলে সিহঁতক অভাৰটেক কৰি গুচি যাওক নহ'লে সিহঁতৰ পৰা মিনিমাম এশ মিটাৰমান পিছত থাকক কিন্তু সিহঁতৰ একদম লাগালাগিকৈ আপোনালোকে নাযাবই নাযাব নহ'লে সিহঁতৰ মটিভটো কেতিয়া চেঞ্জ হয় সিহঁতৰ মাইণ্ডছেটটো কেতিয়া চেঞ্জ হয় সিহঁতে নিজেও নাজানে বুজি পাইছেনে একদমেই নাজানে কি ক'ম আৰু সিহঁতে যে লেফ্টত যাবনে ৰাইটত যাব একদমেই গম নাপায় আপুনি চাৰে চাৰে যাই আছেতো আপোনাক নাচায় আৰু আপুনি আছেনে নাই লেফ্ট ৰাইটত আপুনি কিবা সিহঁতে মিৰৰ ছাইড মিৰৰটো সিহঁতে ফ'লোৱেই নকৰে একদমেই নকৰে সিহঁতে ফ'ল' সিহঁতে ৰাইট চাইডে যাব আপুনি ৰাইট চাইডেদি ভাবিছে যে কাটি কিনে উলিয়াই গুচি যাম কিন্তু সিহঁতে কি কৰে সিহঁতে ঘপককৈ ৰাইট চাইডে কাটি দিব আপুনি পৰি যাব তেনেকুৱা কণ্ডিশ্যন মোৰ লগত হৈছে সেইকাৰণে মই আপোনালোকক কৈ আছোঁ সেইবোৰ প্ৰব্লেমৰ কাৰণে মই মানে এই ভিডিঅ'টো বনাইছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিবলৈ পাইছে বা পোৱা নাই মই নাজানো কিবা পাইছে নিশ্চয় শিকিবলৈকে তো নেক্সট কথাটো হ'ল যে এই যান জঁটবোৰ অলপ নিয়ন্ত্ৰণ কৰিব নোৱাৰিনে ট্ৰাফিক পুলিচে বা আমাৰ অসম পুলিচে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ফাইনৰ ব্যৱস্থা কৰিছে তথাপি দেখিছেনে এই যান জঁটবোৰ শেষেই নহয় চিটিবাছবোৰক কিমান জৰিমনা বিকি আছে কিমান জাগাই জাগাই জৰিমনা ফাইন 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 চালান কাটি আছে জালান কাটি আছে তথাপি মানে ইহঁতৰ শিক্ষাটো নহয়েই আৰু কেতিয়াও নহয় যেন পাইছোঁ যেতিয়ালৈকে মানে আমাৰ অসমত বা আমাৰ গুৱাহাটী চিটিত এই চিটি বাছৰ সম মানে শেষ হৈ নাযায় চিটি বাছটো বন্ধ কৰি নিদিয়ে তেতিয়ালৈকে এই জামৰ চলিউচনটো কেতিয়াও নহ'ব কিজানি ভাবিছোঁ তো কথা সেইখিনিয়ে সেইখিনিৰ কাৰণে এই ভিডিঅ'টো বনালোঁ অফিচতে বনাব লগা হ'ল ভিডিঅ'টো কাৰণ ঘৰত গৈ কিনে অসুবিধা হয় ন এণ্ড মোৰ ভিডিঅ'টো যদি ভাল লাগি থাকে আপোনালোকৰ তেনেহ'লে লাইক এণ্ড ফ'ল' কৰিবৰ কাৰণে নাপাহৰিব মোৰ ইউটিউব পেজ নাই ইউটিউব পেজ নাই কাৰণে মই ইয়াতেই ভিডিঅ'বোৰ আপলোড দি আছোঁ এণ্ড আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো ভাল লাগিলে ফ'ল' কৰি দিব প্লিজ এণ্ড শ্বেয়াৰ মাষ্ট বি শ্বেয়াৰটো কৰিব দেই আপোনালোকক প্লিজ অনুগ্ৰহ কৰি কৰিছোঁ শ্বেয়াৰটো কৰি দিব এণ্ড এনেকুৱা ধৰণৰ টপিকবোৰ লৈ কিনে মই কিবাকিবি বনাই থাকিম এনেকুৱা ধৰণৰ কথা বতৰাবোৰ লৈ কিনে কিবাকিবি বনাই থাকিম মই ভিডিঅ'জবোৰ এণ্ড নেক্সট টপিকটো বা কি হয় এটা ইণ্টাৰেষ্টিং টপিক এটা উলিয়াম ভাল চাই এটা বাচি কিনে উলিয়াম ইণ্টাৰেষ্টিং টপিক এটা কিন্তু আৰু আৰু এবাৰ ইয়াৰে মাজতে আহিব বিচাৰোঁ এইখিনি এক্চুয়ালি কি হৈছে এই জামব যে হৈ আছে এই সিটিবাসবর কাৰণে হৈ আছে মই ভাব দেই আপোনালোকে মোক বেয়া নাপাব পাব যিয়ে ভাবে কিন্তু মই ভাবো যে এই সিটিবাসবর কাৰণে হৈ আছে সিটিবাস যদি নহয় তেতিয়া অন্তত কি জানি আমার গুহাটি সিটির মিনিমাম এইটটি পাৰ্চেণ্ট যান জো কমি যাব কিন্তু মই কোৱা নাই সিটিবাস বন্ধ কৰিবৰ কাৰণে কোৱা নাই কোৱা নাই কিন্তু মই মই এইখিনি কথাৰ কাৰণে ভিডিও বনাইছো যে অন্তত সিহঁতে ৰুলছ এণ্ড ৰেগুলেশ্যনখিনি ফল ফলো বাকী একো ফ'ল' কৰিব নালাগে ৰুলচ এণ্ড ৰেগুলেশ্যনখিনি ফ'ল' কৰক কেনেকৈ গাড়ীটো চলাব লাগে লেফ্টত যাওঁতে লেফ্ট ইণ্ডিকেটৰ ইউজ কৰক ৰাইটত যাওঁতে ৰাইট ইণ্ডিকেটৰটো ইউজ কৰক তো ষ্টপেজত বাছটো ৰখাওক এণ্ড যিমানখিনি সময় ৰখাব লাগে সেইখিনি সময়ে ৰখাওক তেতিয়া অন্ততঃ ট্ৰেফিক জামটো আমাৰ কমিব নহ'লে কেতিয়াও সমাধান নহয় এইবোৰ আৰু অকল এইটো চিটি বাছ বুলিয়ে নহয় প্ৰত্যেকজন জনসাধাৰণে প্ৰত্যেকজন নাগৰিকৰ এইটো কৰ্তব্য যে নিজৰ যান বাহনখন সঠিক জাগাত সঠিক প্লেচত পাৰ্কিং কৰক যাতে আপোনাৰ সেই বাহনখন পাৰ্কিঙৰ বাবে যাতে বেলেগৰ অসুবিধা নহয় পাৰ্কিঙৰ বাবে যাতে বেলেগৰ অসুবিধা নহয় সেইটো সমস্যা যাতে নহয় তাৰ কাৰণে আপোনালোকে অলপ নজৰ দিব